ট্ৰেণ্ডি বুলছন দালাল ষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ। এইটো ভিডিঅ'ত আমি কেইটামান কোম্পানী আলোচনা কৰিম, যিকেইটা কোম্পানী অহা দিনত আপোনালোকে নজৰত ৰাখিব পাৰে, কাৰণ এইকেইটা কোম্পানী বিভিন্ন কাৰণত এটা ডিছকাউণ্ট প্ৰাইজত ট্ৰেড হৈ আছে। আহকচোন আমি প্ৰথম কোম্পানীটো চাওঁ। কোম্পানীটো হ'ল KPIT গ্ৰীণ, এটা এনাৰ্জি কোম্পানী, যিটো কোম্পানী অলৰেডি ইনভেষ্টৰক বহুত প্ৰফিট কৰি দিছে আৰু কেইদিনমানৰ পৰা এই কোম্পানীটো ডিছকাউণ্ট প্ৰাইজত ট্ৰেড হৈ আছে। লাষ্ট উইক যদি আমি চাওঁ তেতিয়াহ'লে দেখা পাম যে অলমষ্ট 12% ডিছকাউণ্ট হৈছে। গতিকে এই কোম্পানীটো যদি আপোনালোকে আগতে ভাবিছিল যে বহুত ওপৰত থকাৰ কাৰণে আপোনালোকে কিনিব পৰা নাই, এতিয়া নিশ্চয় আপোনালোকে কিনিব পাৰিব, কাৰণ এটা ডিছকাউণ্ট প্ৰাইজত আপুনি পাই আছে এই কোম্পানীটো। গতিকে আপুনি এই কোম্পানীটো অহা ছেশ্যনত বা কামিং ছেশ্যনবোৰত আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম দুটাৰ কাৰণতে এই কোম্পানীটো আপোনাৰ কাৰণে ভাল হ'ব বুলি মই ভাবোঁ, কাৰণ এনাৰ্জি ছেক্টৰত ফিউচাৰত গ্ৰোথ হ'ব বুলি বহুতে আশা কৰি আছে, আৰু লগতে ময়ো ভাবিছোঁ যে এনাৰ্জি ছেক্টৰ অহা দিনত নিশ্চয় গ্ৰোথ হ'ব। গতিকে KPIT গ্ৰীণ এনাৰ্জি এই কোম্পানীটো আপুনি নজৰত ৰাখক। নেক্সট কোম্পানীটো হ'ল সুমিতোমো কেমিকেল, এটা কেমিকেল ছেক্টৰ কোম্পানী। আপোনালোকে যদি এগ্ৰিকালচাৰ কেমিকেল কোম্পানী বিচাৰি আছে তেতিয়াহ'লে সুমিতোমো কেমিকেল এটা ভাল কোম্পানী। এই কোম্পানীটো অলৰেডি ইনভেষ্টৰক বহুত প্ৰফিট কৰি দিছে আৰু অহা দিনতো নিশ্চয় এই কোম্পানীটো প্ৰফিট কৰি দিব। যোৱা দুটা ছেশ্যনত এই কোম্পানীটো ডিছকাউণ্টত আহিছে আৰু হয়তো ডিছকাউণ্টলৈকে যাব। যদি আপোনালোকে আপোনাৰ ভাল লেভেলত এই কোম্পানীটো এড কৰিব বিচাৰে তেতিয়াহ'লে কৰিব পাৰে, কাৰণ এই কোম্পানীটো বহুত দিনৰ পৰা ইনভেষ্টৰক ইনভেষ্ট কৰিবলৈ চান্স দিয়া নাই, এতিয়া ডিছকাউণ্ট হ'বলৈ ধৰিছে। গতিকে আপোনালোকে নজৰত ৰাখক, এই কোম্পানীটো আপোনাৰ লেভেলত পালে আপোনাৰ পোৰ্টফলিঅ'ত এড কৰক। এই কোম্পানীটোৰ প্ৰফিট যদি চাওঁ, পাৰ ইয়াৰলি এই কোম্পানীটোৱে গ্ৰোথ ইনভেষ্টৰক দিছে। আপোনালোকে দেখিছে গ্ৰেজুৱেলি ইনক্ৰিজ হৈ আছে প্ৰফিট। গতিকে ৰেভিনিউ আৰু প্ৰফিট যিহেতু ভাল, এই কোম্পানীটো আপোনালোকে লং টাৰ্মৰ কাৰণে আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। শ্বৰ্ট টাৰ্মৰ কাৰণে এই কোম্পানীটো এড নকৰাই ভাল, লং টাৰ্মত ভাল প্ৰফিট দিব বুলি মই আশা কৰোঁ। নেক্সট কোম্পানীটো হ'ল ৰাজৰতন গ্ল'বেল ৱেৰ। কোম্পানীটো আজি লাষ্ট 1 উইকৰ পৰা হেভি ডিছকাউণ্ট হৈছে, কাৰণ যোৱা ছেপ্টেম্বৰ কোৱাৰ্টাৰৰ Q2 ৰিজাল্ট এই কোম্পানীটোৱে ভাল কৰিব পৰা নাই, বহুত বেয়া ৰিজাল্ট হৈছে। গতিকে আপোনালোকে এই কোম্পানীটো অহা দিনত নজৰত ৰাখক, আৰু যদি তলৰ পৰা আকৌ ৰিটাৰ্ণ কৰিব ধৰে এই কোম্পানীটো, সেই লেভেলত আপুনি লং টাৰ্মৰ কাৰণে কোম্পানীত এণ্ট্ৰি কৰিব পাৰে। অকণমান ৰ'ব, চাই ল'ব। যদি কোম্পানীটোৱে ভাবে যে লং টাৰ্মত আপোনাক ভাল প্ৰফিট দিব, আৰু যদি আপুনি ৱেৰ যিটো মেটেল মাইনিং ছেক্টৰৰ কোম্পানী, এই কোম্পানীটো আপুনি আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। লাষ্ট উইকত অলমষ্ট 7% ডিছকাউণ্ট হৈছে। গতিকে আপোনাৰ লেভেল আপুনি চাওক, আৰু যদি আপোনাৰ লেভেল হিচাপে পায় তেতিয়াহ'লে কোম্পানীটো এড কৰিব পাৰে, কাৰণ প্ৰফিট এই কোম্পানীটোৱে ভাল দিছে। আপুনি দেখিছে মোৰ স্ক্ৰীণত গ্ৰেজুৱেলি ইয়াৰলি প্ৰফিট ইনক্ৰিজ হৈ আছে। নেক্সট হ'ল এষ্ট্ৰেল লিমিটেড, এটা লাৰ্জ কেপ কোম্পানী, যিটো কোম্পানীয়ে অলৰেডি ইনভেষ্টৰক বহুত প্ৰফিট কৰি দিছে আৰু মই ভাবোঁ ফিউচাৰতো দিব। বিল্ডিং প্ৰডাক্ট মেটেৰিয়েল মানে প্লাষ্টিক পাইপ এই কোম্পানীটোৱে বনায়। ইয়াৰ লগতে পিঞ্চ পাইপ এটা আন কোম্পানী আছে, যিটো ছেম ছেক্টৰ কোম্পানী। সেই কোম্পানীটো ডিছকাউণ্টত আছে, কাৰণ এই ছেক্টৰটো গোটেই ইনফ্লেশ্যন প্ৰভাৱ পৰিছে। গতিকে এষ্ট্ৰেল এই ছেক্টৰৰ লিডাৰ কোম্পানী হয়। গতিকে এই কোম্পানীটোত আপোনালোকে লং টাৰ্মত যদি আগতে বিচাৰিছিল যে কোম্পানীটো হাই প্ৰাইচৰ কাৰণে কিনিব পৰা নাছিল, এতিয়া ডিছকাউণ্টত আছে, সেইকাৰণে মই ভিডিঅ'টোত এই কোম্পানীটো আনিছোঁ। গতিকে আপোনালোকে এই কোম্পানীটো নজৰত ৰাখিব পাৰে। অলৰেডি কৈছোঁৱেই প্ৰফিট ভাল দিছে, আপোনালোকে চাব পাৰে ইয়াৰলি প্ৰফিট ভাল কোম্পানীটো। নেক্সট হ'ল
কোম্পানী হ'ল আপোনাৰ SBI কাৰ্ড, এটা কনজিউমাৰ ফাইনেন্স কোম্পানী, লগতে আপোনালোকে বাকী কনজিউমাৰ ফাইনেন্স কোম্পানীবোৰ চাইছে হয়তো, সেই কোম্পানীবোৰেও আপোনালোকক অলৰেডি বহুত প্ৰফিট দিছে। বাজাজ ফাইনেন্স এটা ভাল কোম্পানী এই চেক্টৰৰ, গতিকে আপোনালোকে যদি SBI কাৰ্ডত ইনভেষ্ট কৰিব বিচাৰিছিল, এতিয়া আপোনালোকে ডিছকাউণ্ট প্ৰাইজত পাই আছে। গতিকে SBI কাৰ্ডত আপুনি লং টাৰ্মত ভাল প্ৰফিট পাব বুলি মই আশা কৰিছোঁ। যদি 750ৰ কাষত আহে কোম্পানীটো, অলৰেডি যোৱা ছেশ্যনৰ পৰা ডিছকাউণ্ট হ'বলৈ ধৰিছে, আপোনাৰ নজৰত ৰাখক, কোম্পানীটো লং টাৰ্মত ভাল প্ৰফিট হ'ব। নেক্সট যদি আমি চাওঁ প্ৰফিট ইয়াৰ 2021ত অকণমান ডিপ আছিল, বাকী কেইটা ইয়াৰত ভাল প্ৰফিটে দি আহিছে। গতিকে ফিউচাৰতো যিহেতু এটা ক্ৰেডিট কাৰ্ড ছেক্টৰৰ কোম্পানী, লাহে লাহে আপোনালোকে দেখিছে যে মেক্সিমাম মানুহে আজিকালি ক্ৰেডিট কাৰ্ড ইউজ কৰে, আৰু যদি ভাবে ফিউচাৰতো মানুহে ক্ৰেডিট কাৰ্ড ইউজ কৰিব, তেতিয়াহ'লে SBI কাৰ্ডত আপুনি লং টাৰ্মৰ কাৰণে এণ্ট্ৰি ল'ব পাৰে। শেষত এটা স্মল ছেক্টৰ কোম্পানী, যিটো আমি হৰিওম পাইপ ইণ্ডাষ্ট্ৰি বুলি কওঁ। অলৰেডি আমি ষ্টিল পাইপৰ কথা আলোচনা কৰিছোঁ, কিন্তু সেই কোম্পানীটোৱে প্লাষ্টিক পাইপৰ কাম কৰে আৰু এইটোৱে ষ্টিল পাইপৰ কাম কৰে। গতিকে হৰিওম পাইপ এটা ভাল স্মল ছেক্টৰ কোম্পানী। আপুনি যদি এই ছেক্টৰৰ কোম্পানী বিচাৰিছে, তেতিয়াহ'লে হৰিওম পাইপত আপুনি লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিব পাৰে। আপুনি দেখিছে মোৰ স্ক্ৰীণত ইয়াৰলি গ্ৰ'থ এই কোম্পানীটোৰ ভাল, প্ৰফিট পাৰ ইয়াৰত ইনক্ৰিজ হৈ আছে। গতিকে আপুনি এই কোম্পানীটো অহা ছেশ্যনবোৰত নজৰত ৰাখক, আৰু যদি আপোনাৰ লেভেলত পায়, তেতিয়াহ'লে আপুনি এই কোম্পানীটো ইনভেষ্ট কৰিব পাৰে। গতিকে এই ভিডিঅ'টোত আমি কেইটামান কোম্পানী আলোচনা কৰিছোঁ, যিকেইটা এতিয়া ডিছকাউণ্ট হ'বলৈ ধৰি আছে। আপুনি লগে লগে এণ্ট্ৰি নকৰিব, আপুনি চাই ল'ব যে কোম্পানীটো আপোনাৰ বিচৰা লেভেলত আহিছে নে নাই, কাৰণ এই কোম্পানী গোটেইকেইটা কেইদিনমান আগলৈকে Q2 ৰিজাল্ট নিদিয়ালৈকে গোটেইকেইটাই প্ৰিমিয়াম প্ৰাইজত ট্ৰেড হৈ আছিল। গতিকে আমি তেতিয়া চান্স পোৱা নাছিলোঁ এণ্ট্ৰি কৰিবলৈ, আৰু এতিয়া আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখাই দিছোঁ যে এইকেইটা কোম্পানী ডিছকাউণ্ট হৈ আছে। গতিকে আপোনালোকে নজৰত ৰাখি আপোনালোকৰ লেভেলত পালে আপোনালোকে এণ্ট্ৰি কৰিব পাৰে। আজিলৈ এৰিছোঁ, ধন্যবাদ। যদি চেনেলটো প্ৰথম চাইছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে ভাবিছে যে ভিডিঅ'বোৰ আমাক উপকৃত কৰিছে, তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। ধন্যবাদ।